অপরাধ অনুসন্ধান সহযোগ কৰিছে ফিউচাৰা কুকৱেৰ। দুস্তৰে মগজুতে ঠাই পায় অপরাধে লোভ লালসা দলিয়াই দিয়ে নিজৰ বিবেককে। দুস্তৰে মগজুতে ঠাই পায় অপরাধে বিবেককে। বিনাশৰে কালতে হয় বুদ্ধিহীন মানুহ অপরাধ অনুসন্ধান। অপরাধ অনুসন্ধান মই এদিন লেবৰটৰীৰ পৰা আহি চাহৰ দোকানত লগৰবোৰৰ লগত কৰোণাৰ বিষয়ে কথা পাতি আছিলোঁ আৰু তেতিয়া হঠাৎ তেখেতক লগ পাইছিলোঁ আৰু তাৰপিছত চাওক, আমি কোনো নিগেটিভ কেছ এটা পজিটিভ কৰিব নোৱাৰোঁ কাৰণ এইটো এটা ডাঙৰ বেমাৰ আৰু এই বেমাৰটোৰ লগত মানুহৰ জীৱন মৰণ সকলো জড়িত হৈ আছে। গতিকে এই বেমাৰটোৰ লগত আমি খেলিব নোৱাৰোঁ। দুই লাখ দুই লাখ টকা দিম মই আপোনাক। পাঁচজন মানুহৰ কোভিড টেষ্ট চেম্পল কালেক্ট কৰিব লাগে। ৰেপিড টেষ্টত পাঁচোজনকে নিগেটিভ দেখুৱাব লাগে আৰু আৰ টি পি চি আৰ টেষ্টত দুজনক পজিটিভ দেখুৱাব লাগে। এজনৰ এগেইনষ্টত এক লাখ টকা। ভাবি চাওক, ইয়াত প্ৰফিট কিন্তু আপোনাৰে হ'ব। টকাৰ লোভে মোক সততা, পেচেণ্টৰ মোৰ প্ৰতি থকা আস্থা সকলো শেষ কৰি পেলালে। আৰু মই তেখেতৰ কথাত হয় ভৰ দিলোঁ। মোৰ ভুল হৈ গ'ল ছাৰ, মোক কোনেও আৰু মাফ নকৰে। পইচা খুৱাই লৈ দুটাকৈ সুস্থ মানুহক কোভিড পজিটিভ বনাই মাৰি পেলালি, কিয় কৰিলি এনেকুৱা, কিয় কৰিলি? মেম, মোৰ আৰু বুজিবলৈ বাকী নাই। ই সম্পত্তি আৰু টকাৰ কাৰণে এই হত্যাকেইটা কৰিছিল। ইয়াৰ নেক্সট টাৰ্গেট আছিল ইয়াৰ দেউতা। ঐ অন্যায়, হয় হয় ৰজা, ৰজা হ'ব খোজো মই, অগাধ সম্পত্তিৰ ৰজা। কিন্তু দেউতাই নয়ন। অঁ দেউতা, তোৰ ককাৰে মোক দি যোৱা সোণাপুৰৰ মাটিখিনি মই নীলিমৰ নামত কৰি দিম বুলি ভাবিছোঁ। তোৰ কিবা আপত্তি আছে নেকি? নাই নাই দেউতা, মোৰ কিয় আপত্তি থাকিব? মোৰ একো আপত্তি নাই, সিটো মোৰ একমাত্ৰ ভাই। আই এম ভেৰি হেপি, তোৰ পৰা মই ইয়াকে আশা কৰিছিলোঁ। আই এম প্ৰাউড অফ ইউ মাই চন, আই এম প্ৰাউড অফ ইউ। বাট আই এম দেউতা, মই অন্ততঃ তোমাৰ পৰা এইটো আশা কৰা নাছিলোঁ। মই তোমাৰ ডাঙৰ ল'ৰা, কিন্তু তুমি মোৰ পৰা মোৰ পৰিচয় কাঢ়ি নিলা। দিচ ইজ নট টান। আৰু সেইবাবে তই তেওঁলোকৰ জীৱনটোৱে কাঢ়ি ল'লি? হা,
তোর পত্নী তাই তো কোনো ভুল নাছিলে তাই কি মারিলি নাই নাই তাই দেখো ভুল নাছিল কিন্তু কিন্তু তাই জিয়াই থকা তো মোর বাবে ডাঙর অভিশাপ আছিল আর মই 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 সেইটো কেনেকৈ হবলৈ দিওঁ নয়ন মোৰ মান তো সকলো তোমাৰেই মা দেউতা মৰাৰ আগে আগে সকলোখিনি সম্পত্তি মোৰ নামত লিখি থৈ গৈছে ভাল কথা কিন্তু ইচ্ছা কৰা হলে তেওঁলোকে মোৰ নামতো কিবা এটা দিব পাৰিলে হয় তুমিতো অন্ততঃ ক'ব পাৰিলে হয় মইনো কি কম কোৱা এনেও সেই সম্পত্তিখিনি নমিনিটো তুমিয়ে মই মৰাৰ পিছত সকলোখিনিতো তোমাৰেই হ'ব আচ্ছা তাৰ মানে সেই প্ৰপাৰ্টিখিনিৰ কাৰণে মই এতিয়া তোমাৰ মৃত্যু কামনা কৰিব লাগিব কোৱা নহয় তুমি কোভিড-19 বেমাৰটো আহিল এইটো এটা এনেকুৱা বেমাৰ য'ত মৃত্যুৰ পিছত না পোষ্টমৰ্টেম কৰা হয় না অন্য কিবা ইনভেষ্টিগেশ্যন আনকি মৃত্যুৰ পিছত বডিটো মোৰ উশাহ ল'বলৈ বহুত প্ৰব্লেম হৈছে মোক ডক্টৰৰ ওচৰলৈ লৈ যোৱা না প্লিজ ৰিলেক্স মই আছো নহয় তুমি চিন্তা নকৰিবা মই তোমাক মোৰ উশাহ দিম চাওঁ তাৰমানে সেই প্ৰপাৰ্টিখিনিৰ কাৰণে মই এতিয়া তোমাৰ মৃত্যু কামনা কৰিব লাগিব কি কোৱা নহয় তুমি মেম মোৰ ধৈৰ্যৰ সীমা চেৰাই গৈছে ই আচলতে মানুহ নহয় ৰব বৰুৱা ঐ তোৰ উদ্দেশ্য মই বুজি পালো এতিয়া আচল কথাটা কেনেকৈ মাৰিলি তেওঁলোকক সেই তেতিয়াৰে পৰা মোৰ ব্ৰেইনত বহুত প্লেন চলি আছিল কিন্তু ধৰা পৰাৰ ভয়ত মই সাহস কৰা নাছিলোঁ এনেতে হঠাৎ কোভিড-19 বেমাৰটো আহিল এইটো এটা এনেকুৱা বেমাৰ য'ত মৃত্যুৰ পিছত না পোষ্টমৰ্টেম কৰা হয় না অন্য কিবা ইনভেষ্টিগেশ্যন আনকি মৃত্যুৰ পিছত বডিটো পৰিয়ালৰ কোনেও চাবও নাযায় চাব নোৱাৰেও মোৰ বাবে সেইটো এটা বৰ সুন্দৰ সুযোগ আছিল মই ভাইটি আৰু পত্নীক ফেক কোভিড পজিটিভ বনাই হোম আইচলেশ্যনত ৰাখিলোঁ সিহঁতৰ সকলোবোৰ ঔষধ ময়ে যোগাৰ দিলোঁ কোভিড হোৱাৰ পিছত 6-7 নম্বৰ দিনটো বৰ ক্ৰিটিকেল আছিল আৰু মই সেইটোৰেই সুযোগ ল'লোঁ সিহঁতক ভিটামিন চি ডি মাল্টিভিটামিন দিয়াৰ লগতে আৰু এটা ঔষধ দিলোঁ মই যিটোৱে সিহঁতক লাহে লাহে উশাহ নিশাহ লোৱাত অক্সিজেন লেভেল কমাই আনিছিল আৰু এদিন হঠাৎ ৰাতি পত্নীয়ে মোক ফোন কৰিলে তাই বোলে উশাহ নিশাহ লোৱাত কষ্ট পাইছে Thank you.
মোৰ উশাহ ল'বলৈ বহুত প্ৰব্লেম হৈছে। মোক ডক্টৰৰ ওচৰলৈ লৈ যোৱা না প্লিজ। ৰিলেক্স, মই আছো নহয়, তুমি চিন্তা নকৰিবা, মই তোমাক মোৰ উশাহ দিম। চাওঁ, পাইছা নে উশাহ? পাইছা নে উশাহ? তোমাক অক্সিজেন লাগে, কিন্তু মই তোমাক অক্সিজেন নিদিওঁ। কিন্তু তুমি মোক তোমাৰ সকলো সম্পত্তি দিবা, দিবা? বহুত মৰম কৰো না। তই ইচ্ছা কৰা হলে দেউতাই তোক দিয়া সম্পত্তিৰ 1% হলেও মোক দিব পাৰিলিহেঁতেন, কিন্তু তই নিদিলি। গতিকে মই তোক কিয় জীৱন দিম? কেতিয়াও নিদিওঁ। তোৰ মৃত্যুৱে মোক তাৰ ফাঁচি হ'ব লাগে। আইনে তাক ফাঁচি দিয়ক, ফাঁচি দিয়ক তাক। মই বুজিছোঁ এগৰাকী পিতৃয়ে অন্তৰত কিমান দুখ পালে নিজ পুত্ৰৰ মৃত্যু প্ৰাৰ্থনা কৰিব পাৰে। পত্নী গুচি গ'ল আৰু তাৰ ঠিক এদিনৰ পিছতে ৰাতি মই ভাইটিৰ ওচৰলৈ গ'লো। মদ আৰু তৰবৰ নিচাত সি ঘূৰ নিদ্ৰাত আছিল। তাৰ লগতো মই সেই একেই ষ্টাইল এপ্লাই কৰিলো। তই ইচ্ছা কৰা হলে দেউতাই তোক দিয়া সম্পত্তিৰ 1% হলেও মোক দিব পাৰিলিহেঁতেন, কিন্তু তই নিদিলি। গতিকে মই তোক কিয় জীৱন দিম? কেতিয়াও নিদিওঁ। তোৰ মৃত্যুৱে মোক তোৰ প্ৰপাতি দিব আৰু মই তোক তোৰ মৃত্যুৰ ধন্যবাদ দিম। নাই নাই নাই, তহঁতক মই মৰা নাই, তহঁতক কাল কৰোণাই মাৰিলে। সঁচাই সঁচাই এই কৰোণা বৰ ভয়ংকৰ, বৰ ভয়ংকৰ এই কৰোণা। কৰোণাতকৈও ভয়ংকৰ হলি তই। আচলতে তোৰ নিচিনা মানুহ জীয়াই থকাৰে যোগ্য নহয়। COVID-19 এটা ভাইৰাছ হয়, সি একো গম নাপায়, কিন্তু তই তই এটা জীৱন্ত ভাইৰাছ হয়। কিহৰ কাৰণে কৰিছিলি এইবোৰ? সকলো গম পায়ো তই তোৰ পৰিয়ালটো শেষ কৰি পেলালি নহয়? কিহৰ কাৰণে, কিহৰ কাৰণে কৰিছিলি তই? সম্পত্তিৰ কাৰণে নহয়, সম্পত্তিৰ কাৰণে এইবোৰ কৰিছিলি? এই সম্পত্তিয়ে এতিয়া বুকুত বান্ধি বান্ধি পচি পচি মৰিবি তই, ইউ বাষ্টাৰ্ড!
মই বুঝিছো এগৰাকী পিতৃয়ে অন্তৰত কিমান দুখ পালে নিজ পুত্ৰৰ মৃত্যু প্ৰাৰ্থনা কৰিব পাৰে। নয়নে কৰা সেই জঘন্য অপৰাধৰ বাবে সি শাস্তি পাবই। শাস্তি পাবই, শাস্তি পাবই। কিন্তু জীৱশ্ৰেষ্ঠ মানৱ জাতিৰ আজি হৈছে কি? কিহৰ কাৰণত আমি আজি সাধাৰণ মানুহবোৰে অপৰাধীলৈ ৰূপান্তৰিত হৈছো? কোভিড-19 মানৱ জাতিৰ বাবে এটা অভিশাপ, আৰু এই নয়নে আজি এই কোভিডক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰি দুটা জীৱন মুহূৰ্ততে শেষ কৰি পেলালে। সেইটো মাত্ৰ উদাহৰণ। হয়তো আমাৰ অজ্ঞাতে বহু নয়নে এনেকুৱা ষড়যন্ত্ৰ ৰচি আছে। নয়নে উচিত শাস্তি পাবই লাগিব, উচিত শাস্তি পাবই লাগিব, উচিত শাস্তি পাবই লাগিব। হোৱাট এবাউট ইয়ৰ পাৰফৰ্মেঞ্চ? তোমাতকৈ পাছত অহা ছোৱালীয়ে তোমাক পিছ পেলাই গ'ল। সদায়তো অফিচলৈ টাইমতে নাহায়, তাৰোপৰি প্ৰত্যেক মাহে 4-5 দিন তোমাৰ বেমাৰেই হয়। তই এটা কাম কৰ, তই এতিয়াই তোৰ ফোনৰ পৰা তোৰ বছক এটা হোৱাটছএপত মেছেজ কৰ। মেছেজ কি মেছেজ? ৰ ৰ, এতিয়া নকৰিবি, অলপ দেৰিকৈ কৰিবি। অপৰাধ অনুসন্ধান সহযোগ কৰিলে ফিউচাৰ কুকৱেৰ।